এটা পার্কিংত গাড়ী থলোঁ, আমি পূজাস্থলী যাম পানবাৰী পূজা আহিছোঁ চাবলৈ। তেন্তে ব্লক স্বাগতম টু মাই চেনেল ৰঞ্জন ব্লক, সকলো দেখাবলৈ চেষ্টা কৰিম। এইখন গেট চাওক, ধুনীয়া ভাল লাগিছে গেটখন। আৰু মানি হাইস্কুল, মানুহ চাওঁ না মানুহ পুৰা হাইস্কুল ঠিক আছে, তাতে মগাওঁ মই বিচাৰি পোৱা নাই মন্দিৰটো। তাত চেণ্ডেল থোৱা বনাই দিছে, জোতা চেণ্ডেল। এতিয়া মন্দিৰৰ পিনে প্ৰৱেশ কৰিম, সকলো দেখুৱাম। চাওক কি ধুনীয়া। আৰু এইফালে খোলা গাঁও আৰম্ভ হৈছে, আৰু এইবাৰ ফোনৰ ব্যস্ত ছোৱালীৰ লগত। এতিয়া আমি প্ৰৱেশ কৰিম, আমাৰ বছৰ কি গৈছে এতিয়া মই প্ৰৱেশ কৰিম। কিন্তু মই আজি মাক হেৰি নকৰোঁ, আশীৰ্বাদ নলওঁ, এনে মনেদিয়ে ল'ম। কিন্তু বস্তুবিলাক চাওক, সোণা মালা, বা বহুত ডাঙৰ এৰিয়া। কিন্তু দেখুৱাই শেষ কৰিব নোৱাৰি, কিয় অকণমান অকণমান দেখুৱাম সকলো। চশমা, টুপি, চাওক পূৰা ঘৰে ঘৰে। এইফালে আছে তামান কাপোৰ, চাওক ল'ব পাৰি 250, 150, 200 কাপোৰে কাপোৰে। এইফালে কিন্তু ছোৱালীৰ কাপোৰ দেই, ছোৱালীৰ কাপোৰ এই ল'ৰাৰ কাপোৰ আছে। পুতলা পুতুলাৰে কইনা দৰা কাপোৰ, চাওক কাপোৰ বৰ ধুনীয়া লাগিছে। কিন্তু দাম বহুত, 750 কম নিদিয়ে। বহুত ডাঙৰ ডাঙৰ কম্বল কমতে পায়। কিমান দামে এইবিলাক? হা, ইমান দাম? কাইলৈ শেষ, মানে আজি আহিছোঁ আমি। এতিয়া আমি কিবা খাম বুলি ভাবি আছোঁ, কি খাম ভাবি পোৱা নাই। মই যি খাব নোৱাৰোঁ না, বেয়া লাগে। কিন্তু ভাবি আছোঁ কি খাম, চিনিও নাপাওঁ এইবিলাক কি কি নাম আছে, কিন্তু জুতিটো নাজানো। তাৰে মোবাইলৰ কভাৰ বনাই আছে। এতিয়া আমি এইটো খাম, কি বুলি কয়, বাৰ্গাৰ। এইটো বাৰ্গাৰ, আৰু আমি কি কি দিলোঁ, চিকেন বাৰ্গাৰ বনাই আছে কাৰিকৰ। এতিয়া আমি যাওঁ, আৰু 11টা বজাত বন্ধ কৰে। বস্তু ল'লোঁ, খাম খাই ইয়াতে আৰু টিকেট ল'ম, টিকেট লৈ গুচি যাম। চাওক পুৰা ডিউটি চলি আছে, চাওক ফুটিলে ক'বা আৰু দেই টিকেটে টিকেট। ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। তেন্তে বাই বাই, শুভৰাত্ৰি।